Hello everyone. তোমালোকে মোৰ ভয়েসটো শুনিছানে নাই জনাবা? Hello everyone. ভয়েসটো শুনিছানে নাই জনাবা? ভয়েসটো শুনিছানে নাই? ভয়েসটো শুনিলে মোক জনাবা। আৰু আজি আমি আমাৰ লাইভটো ষ্টাৰ্ট কৰিম। ঠিক আছে? আচ্ছা, শুনা বুলি কৈছা? Hello everyone. শুনা বুলি কৈছা মোৰ ভয়েসটো? ঠিক আছে। তো আজি কোন কোন আহিছা? So first of all, welcome to everyone. আজি মই আকৌ এটা ক্লাছ লৈ আহিছো তোমালোকলৈ। আৰু আজি ক্লাছটোৰ তোমালোকে টপিকটো গমেই পাইছা। চেপ্টাৰটো লাইট হয় আৰু টপিকটো আজি ৰিফ্ৰেকশ্যন। লগতে তাৰ ইম্পৰ্টেণ্ট কিছুমান MCQs থাকিব। তাৰ মাজতে মই চাওঁ কোন আহিছা। আয়েশা আহিছা, তনুজা, ওকে, প্ৰীতি, অমৃতা, কংকনা, সনোৱাৰ হুছেইন। আচ্ছা, তোমালোকৰ এক্সাম চলি আছে নেকি? এক্সামৰ বহুত কথা পাতিছা দেখোন। এক্সাম চলি আছে যদি কেনেকুৱা হৈছে মোকো জনাবা। তোমালোকে নিজৰ মাজতে কথা পাতি আছা ন, তো মোকো কবা কেনেকুৱা হ'ল তোমালোকৰ এক্সাম, কি আছিলে আজি। স্মিতৰা, ওকে, কৃতি, পঞ্চি, ওকে, স্নেহা, পঞ্চিয়ে মিছ কৰা বুলি লিখিছা। আচ্ছা, ঠিক আছে। তুমি লাষ্ট ক্লাছ অহা নাছিলা নেকি? স্নেহা ফুকন, বিশ্বজিৎ পায়েং, মিষ্টাৰ ৰিয়াজ, ওকে, মই নামবোৰ পঢ়ি দিছো। ৰাজ আহমেদ, বিশ্বজিৎ পায়েঙে মোৰ খবৰ সুধিছা। মোৰ ভাল, তোমাৰ খবৰ জনোৱা। পৰিস্মিতা মোৰ খবৰ সুধিছা। মোৰ ভাল, তোমালোকৰ খবৰ জনোৱাচোন। ৰাজ আহমেদ মোৰ খবৰ সুধিছা। মোৰ খবৰ ভালেই, তোমালোকৰো কোৱা। কাতিয়ানী বৰুৱা, হাই মেম কৈছা। মিষ্টাৰ হিবজুল, ওকে, দিয়া, মিফতাৰা, স্মিতাৰা, আয়েশা, সকলোৱে মোৰ খবৰ সুধিছা। মোৰ খবৰ ভাল কিন্তু দেই। আজি মেথছ আছিলে কৈছা তনুজাই, আৰু এক্সাম বিৰাট ভাল হোৱা বুলি কৈছা। ভেৰি গুড। সকলোবোৰ এক্সাম যাতে তোমালোকৰ ভাল হয়। ইছ্যু, তোমাৰ নামটো ইছ্যু লিখা আছে, তোমাৰো এক্সাম ভাল হোৱা বুলি কৈছা। সায়েন্সৰ এক্সাম আছিল, ভাল হোৱা বুলি কৈছা স্মিতাৰা। ভেৰি গুড। গোটেইবোৰ লিখিছা নে নাই? বিশ্বজিৎ পায়েঙো ভাল বুলি কৈছা। আচ্ছা, কাতিয়ানী তোমালোকৰ সায়েন্স আছিলে, কেনেকুৱা হ'ল? এক্সাম ভালেই হৈছে বুলি কৈছা আয়েশাই। ভেৰি গুড। তোমালোকৰ এক্সামবোৰ ভাল হৈছে। যিবোৰ তোমালোকে পঢ়ি আছা তেনেদৰে পঢ়া। ঠিক আছে, তো আজি আমি তোমালোকে গমেই পাইছা টপিকটো ৰিফ্ৰেকশ্যন অফ লাইট ষ্টাৰ্ট কৰিম। ষ্টাৰ্ট কৰাৰ আগতে খুব এটা ইম্পৰ্টেণ্ট কথাটো এইটোৱে যে তোমালোকৰ এডমিশ্যনৰ কাৰণে তোমালোকৰ এটা কোড এইটো ইউজ কৰিব পাৰিবা। কোডটো কি লিখা আছে? প্ৰমো 26। তোমালোকে কিন্তু এই কোডটো ক'লেহে তাৰ ওপৰত কি পাবা? এটা স্পেচিয়েল ডিছকাউণ্ট পাবা। ঠিক আছে, তো প্ৰমো 26 বুলি ক'ব পাৰিবা, আৰু এইটো ভেলিড থাকিব 13th of জুনলৈকে 2025। আকৌ তাৰ কাৰণে তোমালোকৰ এটা নাম্বাৰ দিয়া হৈছে, নাম্বাৰটো তোমালোকে কণ্টেক্ট কৰিব পাৰিবা এডমিশ্যনৰ কাৰণে। নাম্বাৰটো তোমালোকে নোট ডাউন কৰি লোৱা, 6000047459 অ'কে। ঠিক আছে, তো তোমালোকে নাম্বাৰটো নোট ডাউন কৰিছা। বিপুলে লিখিছা, মেম আজি মোৰ সায়েন্স এক্সাম হ'ল। আচ্ছা, কেনেকুৱা হ'ল মোক জনোৱা। ঠিক আছে, চ' আজিৰ টপিকটোলৈকে আগবাঢ়ো। টপিকটোত তোমালোকে কি গম পাইছা? টপিকটোত আমি পঢ়িম এবাউট ৰিফ্ৰেকশ্যন। এইটো এটা কি হয় তোমালোকে জানানে? এইটো এটা কি হয়? ফেনমেনন হয়। কি ফেনমেনন? এইটো এটা লাইটৰ ফেনমেনন হয়। লাইটৰ আকৌ আমি আগত যে এটা ফেনমেনন পাইছিলো, তোমালোকৰ চাগে মনত আছে, সেইটো আমি কি বুলি পাইছিলো? ৰিফ্লেকশ্যন। অ'কে, আৰু ৰিফ্লেকশ্যনত আমি কি পাইছিলো? যে লাইট ৰে এটা যিকোনো সাৰফেসত পৰিলে বাউন্স বেক হয়। ঠিক আছে, এতিয়া আমি পঢ়িম এবাউট ৰিফ্ৰেকশ্যন। ৰিফ্ৰেকশ্যনটো পঢ়িবৰ কাৰণে আমাক দুটা বস্তুৰ বিষয়ে ইনফৰমেশ্যন লাগিব। ইনফৰমেশ্যনটো কি হ'ল? এটা হ'ল ৰেয়াৰাৰ মিডিয়াম আৰু এটা হ'ল ডেন্সাৰ মিডিয়াম। এই
এই দুটা ওয়ার্ডৰ ইনফরমেশন আমাক লাগিব ঠিক আছে First of all, refraction কেতিয়া হ'ব? Refraction হ'বৰ কাৰণে আমাক at least দুটা medium লাগিব। ঠিক আছে? এতিয়া medium কেইটা কেনেকুৱা হ'ব পাৰে তাৰ বিষয়ে আমি অলপ discussion কৰিম। ঠিক আছে? এতিয়া first আমি পাম যে a medium in which the speed of light is more is known as সেই mediumটোৰ এটা particular নাম আছে নামটো কি তাৰ আগতে আমি জানি লওঁ যে মিডিয়ামত লাইটৰ স্পিডটো কেতিয়াবা বেছি হয় কেতিয়াবা কম হয় তো স্পিড অফ লাইটটো যদি মোৰ হয় তেতিয়া হলে সেই মিডিয়ামটোক অপটিক্যালি কি বুলি ক'ব আমাৰ অপটিক্যালি ৰেয়াৰাৰ মিডিয়াম ঠিক আছে তো ৰেয়াৰাৰ মিডিয়াম হলে লাইটৰ স্পিডটো তাতে মোৰ হয় বাট ইন কেস অফ ডেন্সিটি হেতুৰ কি হয় less denser medium হয় compared to other medium ঠিক আছে এতিয়া এটা rarer medium কি হ'ব পাৰে এটা rarer mediumৰ good example আমি ল'ব পাৰো air আমাৰ চাৰিফালে air আছে নে নাই আছে হয় এতিয়া এই airটো আমি এটা rarer medium হিচাপে consider কৰিব পাৰো compared with কি যদি মই compare কৰো glass or water okay so ইয়াত তোমালোকৰ মই কি দিছো example air is an optically rarer medium as compared to glass and water তাৰ মানে glass আৰু waterৰ যিটো density airতকে বেছি okay এতিয়া তাত speed of light টো কেনেদৰে more হয় আমি এটা ডায়াগ্ৰামেৰে পিছত বুজি চাম first of all আমি কি জানিলো mediums বিলাক আমি consider কৰিম refraction of rarer আৰু denser বুলি okay rarer speed of light টো কি হয় more হয় so optically rarer medium থাকে ঠিক তেনেকে এনেকুৱা medium থাকে য'ত কি হয় এনেকুৱা medium থাকিব a medium in which the speed of light is less ঠিক আছে আৰু হেইটোক আমি কি কম optically denser medium আমি glass টো কৈয়ে দিলো denser medium বুলি so glass is an optically denser medium than air and water মানে এই তিনিটা medium আমি consider কৰিছো air glass water তাৰ ভিতৰত আটাইতকৈ বেছি denser কোন glass then less denser water আৰু একদম lessতকেও less মানে rarer medium কি হয় air so glass is an optically denser medium okay the speed of light to denser mediumত less হয় আমি তাৰ বিষয়ে ডিসকাস কৰিম ইয়াৰ পিছৰ টপিকটোত আমি এটা ডায়াগ্ৰাম কনসিডাৰ কৰিম ডায়াগ্ৰাম এটা মই প্ৰথমে তোমালোকক ড্ৰ কৰি দেখুৱাম আচ্ছা কনসিডাৰ এ ব্লক অফ গ্লাস ঠিক আছে এটা গ্লাছৰ টুকুৰা আমি কনসিডাৰ কৰিলো ওকে এটো গ্লাছৰ টুকুৰা হয় এটা গ্লাছটো ট্ৰান্সপাৰেন্ট হয় আমি জানো হয় না সো লাইট যদি থ্ৰু গ্লাছ এন্টাৰ কৰিব বিচাৰে এন্টাৰ কৰিব পাৰিবনে ইয়েস পাৰিব সো কি হ'ব ধৰি ললো লাইট এটা এনেদৰে আহি এই গ্লাছৰ টুকুৰাটোত পৰিছে এই গ্লাছৰ টুকুৰাটোত পৰিছে এই লাইট ৰেটো কেনেদৰে আহিছে এনেদৰে আহিছে গ্লাছৰ টুকুৰাটোত পৰিছে so it is considered as what ray incident ray okay এতিয়া এই পইণ্টটো যত স্ট্ৰাইক কৰিছে এটোৰ নামটো কি পইণ্ট অফ ইনসিডেন্স অলপমান আমাৰ ৰিফ্লেকশন টপিকৰ লগত কি আছে সিমিলাৰিটি আছে এতিয়া এই পইণ্ট অফ ইনসিডেন্সত আমি এটা নরমাল পাম নরমাল শুড বি what always perpendicular on the surface আমি জানো নরমাল ডাল সদায় পারপেন্ডিকুলার হ'ব লাগে যেনে আমাৰ ম্যাথমেটিক্সত আমি নরমাল পাইছিলো এডাল লাইন আন এডালৰ ওপৰত 90 ডিগ্ৰী এংগল মেক কৰিব লাগিব ঠিক তেনেকে নরমালটো কি হয় নরমালটো হয় আমাৰ perpendicular on the surface এতিয়া এই গ্লাছটো যে আমি ট্ৰান্সপাৰেন্ট বুলি কৈছো এই গ্লাছটো পুৰা বাহিৰত চাৰিওফালে কি আছে এয়াৰ আছে না নাই ওপৰে তলে সব ফালে চাৰিওফালে এয়াৰ আছে হয়নে আচ্ছা সো লাইট যেতিয়া আহি পেলাই এই গ্লাছৰ
টুকুৰাটোত পৰিছে তেতিয়া এই পইণ্টটোত পৰা গ্লাছত এন্টাৰ হ'ব তো this is the separating media between air and glass okay so light enter কৰোতে air আমি কনসিডাৰ কৰিছো rarer medium glass is considered as denser medium so light যেতিয়া enter কৰিব তোমালোকে ভাবাচোন density কম যেতিয়া ইয়াত ধৰিলো molecules কম আছে ইয়াত molecules বেছি আছে ধৰি লোৱা ইয়াত বহুত মানুহ আছে ইয়াত কম মানুহ আছে তুমি ধুনীয়াকৈ আহি আছা বেছি মানুহ থকা ঠাইখিনি যদি তুমি এন্টাৰ কৰিব বিচাৰিছা তুমি ভালকে এন্টাৰ কৰিব পাৰিবা নেকি তোমাৰ কি হ'ব যাওঁতে প্ৰবলেম হ'ব তুমি যেটো স্পিডত আহিছা তোমাৰ স্পিডটো কি হৈ যাব কোৱাচোন মোক যদি ইয়াতে মই বহুত মানুহ থকা বুলি ধৰি লওঁ lots of people are here বহুত মানুহ যদি থকা বুলি ধৰি লওঁ তুমি যদি আহি আছা ইয়াত এন্টাৰ কৰাৰ লগে লগে তোমাৰ স্পিডটো আগতকে লেছ হ'ব নে মোৰ হ'ব আনসাৰ মি কোৱা কি হ'ব লেছ হ'ব নে মোৰ হ'ব তোমালোকে প্ৰত্যেকই কোৱা ধৰি ললো ইয়াত এন্টাৰ কৰিব বিচাৰিছা বহুত মানুহ আছে তুমি যেটো স্পিডেৰে আহিছা হেতু স্পিডেৰে এন্টাৰ কৰিব পাৰিবা নে স্পিডটো তোমাৰ কমি যাব কোৱাচোন কি হৈ যাব কি হ'ব আমাৰ স্পিডটো পৰিস্মিতা নাথ ভেৰি গুড আমাৰ স্পিডটো কমি যাব ইমান হেঁচাঠেলাৰ মাজত মই স্পিডটো কেনেকৈ আগৰ দৰে বেছিকৈ ৰাখিব পাৰিম নোৱাৰিম ন ঠিক তেনেকৈ ৰেডাৰৰ পৰা ডেন্সাৰ মিডিয়ামত এন্টাৰ কৰোঁতে তোমালোকৰ স্পিডটো মানে লাইটৰ স্পিডটো কমি যাব এজ এ ৰিজাল্ট তোমালোকৰ কি হ'ব লাইট ৰেটো বেণ্ড হৈ এনেদৰে টুৱাৰ্ডছ দ্য নৰ্মাল হ'ব এই যে লাইটটো আহি কেনেকৈ আছিলে এনেকৈ আহি আছিলে এই পইণ্টটো পোৱাৰ পিছত এনেকে নগৈ কিয় ভাঁজ খালে এনেকে যোৱা নাই কিয় ভাঁজ খালে ইয়াতে আমাৰ ৰিফ্ৰেকশন প্ৰপাৰ্টিটো লুকাই আছে যে লাইট এটা যেতিয়া from one medium to another medium enter কৰে তেতিয়া যদি অবলিকলি যদি এনেকে বেকাকে আহি এন্টাৰ কৰে তেতিয়া লাইটটোৱে নিজৰ স্পিডটো চেঞ্জ কৰে ঠিক আছে আৰু কৰি পেলাই এনেদৰে বেকাকে যায় তাৰ কাৰণে আমি এটা ফিগাৰ লৈ আহিছো ফিগাৰটোত আমাৰ এই গ্লাছৰ টুকুৰাটো বাহিৰত এয়াৰ বুজি পাইছা সো ইয়াত তোমালোকে চোৱা এইটো গ্লাছৰ টুকুৰা তো ইয়াৰ আউটসাইডত এয়াৰ ইয়াত গ্লাছ স্টাৰ্ট হৈছে সো লাইট ৰে আহিছে ইনসিডেন্ট লাইট ৰে এৰো দিছা AO A incident light O point is point of incidence okay এতিয়া N and S is what normal AO আমি কলো incident ray তো OB is what OB কি হয় what is OB কি হয় কোনে কব OB কি হয় চিন্তুও কাৰেক্ট আনসাৰ দিছিলা স্পিড কমি যাব বুলি ভেৰি গুড কোৱাচোন এই ৰেটোৰ নাম কি ক'ব পাৰিবানে কোনোবাই OB এই ৰেটোৰ নাম কি লাইট ৰে ডাইৰেকশন এনেদৰে দিয়া আছে এই OB লাইট ৰেটোৰ নাম কি OB লাইট ৰেটোৰ নাম কি মনত আহিছে নে OB লাইট ৰেটোৰ নাম কি ৰিফ্ৰেক্টেড ৰে হয়নে সো এই ডায়াগ্ৰামটোৰ ওপৰত বেস কৰি আমি ইয়াত যেনেকৈ আমি ম্যাথমেটিক্সৰ জিওমেট্ৰি পজিশনত সদায় ডায়াগ্ৰামৰ এক্সপ্লেনেশন দিও ইয়াতো আমি তেনেদৰে কি কৰিছো AO is what incident ray check AO is incident ray OB is refracted ray so OB refracted ray N and S normal ইয়াত কেইটামান পইণ্ট আছে N and S normal এই যে incident ray and normal here it makes some angle এই এংগলটোৰ নাম কি কোনে ক'ব এই এংগলটোৰ নাম কি কোনে ক'ব এই এংগলটোৰ নাম কি ইন্দিৰা পায়েঙে আনসাৰ এটা দিছিলা কাৰেক্ট আনসাৰ দিছা এই এংগলটোৰ নাম কি কোনে ক'ব পাৰিব এই এংগলটোৰ নাম কি ইনসিডেন্ট ৰে এন্ড নরমাল মেক্স এন এংগল
What is the name of the angle? Angle tour naam ki? Ami ei angle tour naam janile, ami কি কৰিব পাৰিম কিছুমান question answer কৰিব পাৰিম ঠিক আছে এই এংগেলটোৰ নাম আমি জানো angle of incidence which is denoted by I ঠিক আছে আকৌ refracted ray makes an angle with normal এই এংগেলটোৰ নাম কি angle of refraction which is denoted by R ঠিক আছে বুজি পাইছা so আমি তেনেকে I angle is the angle of incidence R is the angle of refraction and O is the point of incidence so here is a note what is the note the refraction or bending of light takes place at the boundary between the two media তাৰ মানে media বুলি কিয় কৈছে fluid ঠিক আছে ইয়াতে এটা মিডিয়াম আছে ইয়াতে এটা মিডিয়াম আছে এই মিডিয়াম দুটাৰ সেপাৰেশন ইয়াত হৈছে আৰু লাইটৰে বেন্ড কোড হৈছে এই সেপাৰেশনটো ফাস্ট কোড খাইছে সেপাৰেশনটো ওকে বুজি পাইছা ওকে সো আমি এটা refraction of light we can define how the change in direction of light when it passes from one medium to another obliquely বেকাকে পঢ়িব লাগিব কিন্তু is called refraction of light the bending fast যে খাইছে the bending of light when it goes from one medium to another obliquely is called refraction of light Raj Ahmede correct to reflected বুলি কৈছা refracted হয় ঠিক আছে তো refraction of lighter কি হয় লাইটৰ এটা bend হয় কিয় because one medium পৰা আনটো mediumত enter কৰোতে light নিজৰ speed টো change কৰে আৰু obliquely enter কৰিব লাগিব okay এতিয়া আমি angle of incidence কি পাইছো it's an angle হবৰ কাৰণে আমাক দুটা লাইন লাগিব ঠিক আছে so the angle between incident ray and normal ডাল ক'ত আছিল at point of incidence is called angle of incidence and the angle between the refracted ray and the normal at the point of incidence is called angle of refraction আমি ইয়াত define কৰিছো ঠিক আছে বুজি পাইছা now is the angle of তোমালোকে incidence দেখিছা তোমালোকৰ reflection topic to পঢ়োতে মনত আছে angle of incidence is equal to angle of reflection but in case of refraction আমাৰ কেতিয়াও angle of incidence to angle of refraction equal হ'ব নোৱাৰে either কি হ'ব small হ'ব মানে greater হ'ব or less হ'ব কিন্তু equal হ'ব নোৱাৰে so আমি এটো mark কৰি থম যে in the refraction of light the angle of refraction is usually not equal to the angle of incidence the angle of incidence is either smaller than the angle of refraction or greater than the angle হয়তো কেতিয়াবা ডাঙৰ হয় বা কেতিয়াবা সৰু হয় ঠিক আছে বুজি পাইছা ৰাজ আহমেদ ইনসিডেন্স দিছা ওকে কারেক্ট এতিয়া আমি যে লাইট ৰেটো এন্টাৰ কৰা দেখিছো লাইট ৰেটো এন্টাৰ কৰিলে কি কি হ'ব পাৰে সেইটো আমি চাম So rules which give the direction of bending of a ray of light when it goes from one medium to another. One medium পৰা another medium enter কৰিলে কি হয়? So air পৰা glass enter কৰিছে আমি ধৰিব পাৰিছো। এইডাল light ray ধৰিব পাৰিছা সবে? এইডাল light ray। ইয়াত strike কৰা বুলি কিয় কৈছো? No doubt এইটো enter কৰিব but there is a separation between two media air আৰু glass। তো ইয়াত আখি পোৱাৰ লগে লগে লাইট টো বেন্ড হ'ব কেনেকে বেন্ড হ'ব ডিপেন্ড কৰিব কোনটো মিডিয়ামৰ পৰা কোনটো মিডিয়ামত এন্টাৰ কৰিছে ইয়াত ক'ৰ পৰা ক'ত এন্টাৰ কৰিছে refraction of light when it goes from a rarer medium to a denser medium air rarer হয় glass denser হয় so rarer পৰা denserত এন্টাৰ কৰোতে আমি কি অবজাৰ্ভ কৰিলো ক'ব পাৰিবানে আমি কি অবজাৰ্ভ কৰিছো লাইট ৰেটো বেন্ড হোৱাত হৈছে কিন্তু নৰ্মালৰ towards হৈছে ওচৰত হৈছে so that's why we can write when a ray of light goes from air মানে rarer medium into glass denser medium it bends towards the normal at the point of incidence okay আৰু ইয়াত তোমালোকে মোক ক'ব পাৰিবা angle of incidence is greater or less than angle of refraction কোৱাচোন greater or less
কোৱাচোন angle of incidence ইয়াৰ যিটো I is greater or less than angle of reflection greater or less যিকোনো আনসাৰ এটা কোৱা কি হয় angle of incidence টো কি হ'ব angle of incidence টো তোমালোকে সৰু দেখিছা নে ডাঙৰ দেখিছা যেতিয়াই লাইট ৰে এটা ৰেয়াৰৰ পৰা ডেন্সাৰত এন্টাৰ কৰিব তেতিয়া লাইট ৰেটো কি হ'ব bend হ'ব towards the normal আৰু তেতিয়া angle of incidence কি হ'ব angle of incidence কি হ'ব angle of refraction is smaller than angle of incidence তোমালোকে দেখোতে গম পাইছা angle I is greater than angle R okay I greater Ismita I greater okay এতিয়া আমি চাম ডেন্সাৰৰ পৰা ৰেয়াৰত এন্টাৰ কৰিব মানে refraction of light when it goes from a denser medium to a rarer medium so as usual গ্লাছৰ পৰা এয়াৰ দুটা হেই একে মিডিয়াম লৈছো এবাৰ গ্লাছৰ পৰা লাইট ৰেটো স্টাৰ্ট হৈছে ইয়াত সেপাৰেশন পালে separating between the two media তো ইয়াত লাইট ৰেটো বেন্ড হ'ব এবাৰ বেন্ড হওঁতে কি হ'ল এই তোমালোকে ভাবাচোন ইয়াত ধৰা ডেন্সাৰ মিডিয়াম বহুত মানুহ আছিলে ইয়াত মানুহ কমি গ'ল তুমি ৰিলেক্স হৈ গলা তোমাৰ স্পিডটো বাঢ়ি গ'ল লাইটৰ স্পিডটো ইয়াত বাঢ়ি গ'ল তো দ্যাটস ওয়াই away from the normal হৈ গ'ল সো আমি কি পাম when a ray of light goes from glass into air it bends away from the normal মনত ৰাখিবা away from the normal এতিয়া কোৱা angle of incidence মানে I আৰু R ৰ মাজৰ ৰিলেশনটো কি which one is greater কি হ'ব ইয়াতে greater কোনটো হয় R নে I R greater হ'ব নে I greater হ'ব মিফ্টাৰা আনসাৰটো দিছা আগৰ এবাৰ কোৱা I greater হ'ব নে R greater হ'ব কৃতি জেৰিফা very good R greater হ'ব ইয়াতে very good ইস্যু দিছে কাৰেক্ট আনসাৰ পৰিস্মিতা মফিদা very good মিফ্টাৰায়ও কাৰেক্ট আনসাৰ দিছা very good so that's why আমি কি লিখিব পাৰিম when a ray of light goes from a rarer medium to a denser medium its speed কি হয় speed কি হয় increase or decrease বিশ্বজিৎ পায়েঙে কারেক্ট আনসার দিছে সিন্তু কারেক্ট আনসার তনুজা its speed কি হয় স্পিড টু কি হ'ব ডিক্রিজ হ'ব or slows down and bends কি হ'ব towards the normal তো তাৰ অপোজিট টু কেতিয়া হ'ব স্পিড আপ কেতিয়া হ'ব when a ray of light goes from a denser medium to a rarer medium then its speed increases or its speed up and bends away from the normal আমাৰ এটো কনক্লুজন হয় এই মাত্ৰই যি দুটা ডায়াগ্ৰাম পাইছো তাৰে ঠিক আছে okay এতিয়া লাইট ৰে আমি সদায় অবলিকলি পঢ়া দেখিছো if a light ray falls on the surface perpendicularly কি হ'ব okay light ray to এটো separation এটো point of incidence normal ক'ত আছে ইয়াত normal ক'ত আছে আমি ড্ৰ কৰিম এই ডালে normal so সবতকে important কথা normal makes with the incident ray an angle which is called angle of incidence hey angle of incidence to ইয়াত কিমান দেখিছা একো angle make কৰা নাই so angle of incidence to কিমান 0 হয়নে এতিয়া এই যেতিয়া আমাৰ refraction at the time of refraction যেতিয়া perpendicularly surface or perpendicularly light ray এটা যেতিয়া enter কৰিব without deviation light ray to pass কৰি যাব if the incident ray falls normally মানে perpendicularly to the surface of a glass slab then there is no bending of ray of light and it goes straight light এ ভাঁজ নাখায় বুজি পাইছা তাৰ মানে refraction হোৱা নাই okay তো ৰিফ্ৰেকশনৰ কাৰণে আমি ডে টু ডে লাইফত কেনেকুৱা আমাৰ অবজাৰভেশন হ'ব পাৰে যে an object placed under water appears to be raised আমাৰ কি আছে এটা যিকোনো কি আছে টাব এটা আছে
ওকে ওয়াটাৰ টাব তাৰ ভিতৰত ওয়াটাৰ আছে ওয়াটাৰ কোনটো লেভেললৈ আছে ওয়াটাৰ এই লেভেলটোলৈকে আছে ওকে ওয়াটাৰ দেখুৱাইছো ভিতৰত এটা কইন আছে কইনটো একচুয়ালি ইয়াত পৰি আছে পানীৰ তলত ইয়াত পৰি আছে কিন্তু তোমালোক সকলোৱে এই কইনটো অলপ ওপৰত থকা যেন ভাবা সেইকাৰণে আমি পানীৰ ভিতৰত কিবা এটা বস্তু যদি পৰি যায় আমি তুলিব গলে তাত সদায় আমি হাতখন এটা বেলেগ ঠাইত দিওঁ তাৰ মানে আমাৰ কি হয় অবজাৰভেশনত আমি যি বস্তুৱে নাথাকক কিয় appears here মানে অলপ ওপৰত থকা যেন পাওঁ this is due to what refraction okay বুজি পাইছা so refraction আমি আৰু ক'ত দেখিব পাৰো when a thick glass slab is placed over some printed matter printed letter এটা sentence এটা আছে the writing appears to be higher in the glass হেতুৱে হৈছে ইয়াত ঠিক আছে সবতকে ইন্টাৰেষ্টিং কথা যেটো সেন্টেন্স লিখা আছে হেতুৱে হৈছে ইয়াত গ্লাছৰ ভিতৰত appears higher অলপ ডাঙৰকে দেখিছা the letters appear raised when viewed from the topৰ পৰা গ্লাছৰ টুকুৰাটো যেতিয়া টপৰ পৰা ভিউ কৰিছা এই যেটো এনেকুৱা ধৰণতে লিখা আছিল ইয়াত যেনেকৈ আছে তেনেকৈ লিখা আছিল আৰু ওপৰত গ্লাছ টুকুৰা থাওতে এই হ্যান্ডৰাইটিং বোৰ অলপ ডাঙৰ দেখিছা বুজি পাইছা ওকে সো ৰিফ্ৰেকচনৰো লজ আছে যেনেকৈ ৰিফ্লেকচনৰ আছিলে সেই একে ইনসিডেন্ট ৰে মই ইয়াত দেখুৱাই দিম incident ray normal at the point of incidence and reflected ray all lie in the same plane light ray to eneke enter কৰোতে এনেদৰে enter হৈ সোমাই যাব ঠিক আছে কিন্তু ইয়াৰ সেকেন্ড ল টু ৰিফ্লেকচনৰ নিচিনা নহয় মানে angle of incidence angle of reflectionৰ ইকুৱেল নহয় কেনেকুৱা হয় বেলেগটো কেনেকুৱা মই তোমালোকক বুজাই দিম So, first law, the incident ray, the refracted ray, and the normal at the point of incidence all lie in the same plane. Our second law to hold, the ratio of sine of angle of incidence to the sine of angle of refraction is constant for the light of a given color and for the given pair of media. মানে এৰৰ পৰা যদি গ্লাছত এন্টাৰ কৰিছে তেতিয়া আমি I যেটো angle of incidence তাৰ sine লৈ পেলাই যেটো angle of refraction তাৰ সাইন লৈ তাৰ যেতিয়া ৰেশিও উলিয়াম হেতু সদায় এটা কি হ'ব কনস্ট্যান্ট হ'ব মানে এয়াৰৰ পৰা গ্লাছত এন্টাৰ কৰোতে যেটো কনস্ট্যান্ট হ'ব হেতু ইয়াত যিমান হয় আউটসাইড দিস প্লেস হেতুৱে হ'ব ঠিক আছে কিন্তু এয়াৰৰ পৰা যদি ওয়াটাৰত এন্টাৰ কৰে তেতিয়া সেই কনস্ট্যান্টটো এয়াৰৰ পৰা গ্লাছত এন্টাৰ কৰোতে যেটো হৈছিল হেতু নহয় that means কি আমাৰ কনস্ট্যান্টটো given color given pair of media কাৰণে হে কনস্ট্যান্ট হয় ঠিক আছে তো ট্ৰিগোনোমেট্ৰি তোমালোকে পাইছা তাৰ হিচাপত এই সেকেন্ড লটো আৰু এই লটোৰ স্পেশাল নাম আছে স্নেলস ল অফ ৰিফ্ৰেকশন এই সাইন্টিষ্টৰ নামে স্নেল হয় যোনে দিছিলে সো দিস ইজ ডিসকভাৰ্ড বাই স্নেল ইন 1621 ইয়াৰটো দিয়া আছে কেতিয়া ডিসকভাৰ কৰিছিলে So আমাৰ যেটো স্নেলস ল হেতু যদি ম্যাথমেটিক্যালি ক'ব লাগে I যদি angle of incidence R যদি angle of refraction হয় then we can write sin I by sin R a constant আৰু এই constant টো আমি কম refractive index of the second medium with respect to the first তাৰ মানে light ray টো ক'ত এন্টাৰ কৰিছে light ray টো এটা মিডিয়ামৰ পৰা আনটো মিডিয়ামত এন্টাৰ কৰিছে এটা মিডিয়ামৰ পৰা গ্লাছৰ পৰা এয়াৰত এন্টাৰ কৰিছে সেকেন্ড মিডিয়াম কোনটো যত হেকত গৈ এন্টাৰ কৰিছে তো সদায় ৰিফ্ৰেক্টিভ ইনডেক্সটো কাৰ হয় কোনটো মিডিয়ামৰ হয় ফাৰ্ষ্টৰ নে সেকেন্ডৰ কি কৈছে ৰিফ্ৰেক্টিভ ইনডেক্স অফ দা সেকেন্ড মিডিয়াম উইথ ৰেসপেক্ট টু দা ফাৰ্ষ্ট ওকে আৰু ৰিফ্ৰেক্টিভ ইনডেক্স ইজ জেনাৰেলি ডিনোটেড বাই n or এই আলফাবেটটো চিনি পাইছা নেকি কোনোবাই এই আলফাবেটটো ক'ব পাৰিবা এই আলফাবেটটোৰ নাম কোনে ক'ব পাৰিবা জেৰিফা কৃতিহতে কাৰেক্ট আনসাৰ দিছা কনস্ট্যান্ট বুলি ঠিক আছে এই আলফাবেটটোৰ নাম কোনে ক'ব পাৰিবা এই আলফাবেটটোৰ নাম এটো কি বুলি কয় মিউ বুলি কয় এটো ঠিক আছে
Okay, then what about this refractive index? Kitaba amak hude what is refractive index? Ami generally ki koa jay refractive index mane mu hoy hetu hudha nai. What do you mean by refractive index? Tetia ami kobo lagibo light eta medium pora antu medium enter jetia kore light eta medium pora antu medium enter jetia kore kiman extent light to bend hoise he extent to he amount to refractive index বুলি কয়. So আমি কি ক'ব পাৰো the extent of the change in direction that takes place in a given pair of media. ঠিক আছে? Change in direction of light. Okay? So এটো refractive index বুলি কয়। এই refractive index টোক আমি কেতিয়াবা absolute refractive index বুলিও ক'ব পাৰো but when যেতিয়া আমি কনসিডাৰ কৰা মিডিয়াম গিটাৰ ভিতৰত এটা at least air হয় তেতিয়া air or vacuum তেতিয়া we can consider it as absolute refractive index or simply refractive index but other than that আমি সেইবোৰক relative refractive index বুলি কওঁ তো আমি ইতি জানি লও what is absolute refractive index so it is defined as the ratio of speed of light in a vacuum তোমালোকে জানা absence of air or air হলেও হবো to the speed of light in the given media. So absolute refractive index of a medium is simply called this refractive index. Jodi tumalake ketiaba refractive index buli pua that means tumalake gom paba they are talking about absolute refractive index aru tat ki ase eta medium compulsory vacuum or air ase. To tar karone ami jodi ta formula likhibo lage tetia ale hei formula tu ami ki likhim hei formula tut ami উপৰত লিখিব লাগিব speed of light in vacuum আৰু তলত লিখিব লাগিব যেহেতু ratio হয় speed of light in medium so for that purpose আমি speed of light in air or vacuum কি লিখিম which is denoted by c and speed of light in the medium is denoted by simply v আৰু refractive index আমি n লিখিব পাৰো mu লিখিব পাৰো m মানে কি এই medium টো কেতিয়াবা কৰবাত glass হ'ব পাৰে g কৰবাত water হ'ব পাৰে আৰু c ৰ standard value টো কি 3 into 10 power 8 meter per second আমি স্পিডৰ ইউনিট বুলি জানো ঠিক আছে so first question to answer দিয়া কি কৈছে a ray of light does not change its path when traveling from one medium to another if the angle of incidence is angle of incidence কি হলে লাইটে নিজৰ পাথটো চেঞ্জ নকৰে অলপতে আমি পাইছো সেইকাৰণে মই গম পাম বুজিছানে নাই কি হ'ব আনসাৰটো কি হ'ব কোৱা আনসাৰটো কি হ'ব কোনে ক'ব পাৰিছে লাইটে যদি নিজৰ পাথটো চেঞ্জ নকৰে তেতিয়ালে এংগল অফ ইনসিডেন্সটো কি হ'ব লাগিব angle of incidence to 0 very good Priti Amrit Bora correct answer 0 degree next question why does an object underwater appear to be at a higher position than its actual location অলপ ওপৰত থকা যেন কিয় লাগে কেতিয়াবা কোনো অবজেক্ট যেটো অবজেক্ট পানীৰ ভিতৰত আছে কিয় লাগে আমিটো পঢ়িয়ে আছো এটোটো আৰু বেছি সময় লবই নোৱাৰা কিয় লাগে কিহৰ কাৰণে লাগে স্মিত তাৰায়ও কাৰেক্ট আনসাৰ দিছে এতিয়া এইটোৰ আনসাৰটো কি হ'ব পানীৰ ভিতৰত থকা বস্তু এটা আমাৰ ওপৰত থকা যেন কিয় লাগে ডিউ টু হোৱাট অপচন নম্বৰ কি মফিদায়ও কাৰেক্ট আনসাৰ দিছে ভেৰি গুড ইয়াত আমাৰ কি হ'ব ৰিফ্ৰেকশন ওকে বুজি পাইছা নেক্সট আমাৰ কোৱেশ্চনটো চোৱা when a light ray moves from a less dense medium to a denser medium suppose তোমালোকে ভাবি লোৱা এটা rarer medium ৰ পৰা এন্টাৰ কৰিছে এটা denser medium লৈ তেতিয়াহলে ৰিফ্ৰেক্টেড ৰেটো কি হ'ব ইয়াৰে কোনটো কাৰেক্ট হ'ব অপচন নম্বৰ কি হ'ব rarer ৰ পৰা denserত এন্টাৰ কৰিলে মিষ্টাৰে কাৰেক্ট আনসাৰ দিছে bends towards the normal very good next question to চোৱা
A ray of light traveling in air goes into water. তাৰ মানে এয়াৰৰ পৰা ৱাটাৰত এন্টাৰ কৰিছে। মিডিয়ামটো কি হয়? rarer আৰু এইটো denser. The angle of refraction will be. তেতিয়া angle of refraction টো কি হ'ব? rarer পৰা denserত এন্টাৰ কৰিলে পৰিস্মিতা একো নহয়। নেক্সট চোৱা কি হ'ব? rarer পৰা যদি denserত এন্টাৰ কৰে তেতিয়াহলে angle of refraction টো কি হ'ব? Correct answer দিছে কৃতি আৰু স্মিতাৰাই। Option number B, smaller than the angle of incidence. Very good. জেৰিফাইও correct answer দিছে, মিফ্টাৰাও correct answer দিছা। Very good. ঠিক আছে? So আমি আমাৰ next question লৈকে যাওঁ। Next question টো মফিদাও correct answer দিছা। Next question টো চাওঁ। পৰিস্মিতাও দিছে correct answer, ৰাজ আহমেদ, তানুজা, very good. এতিয়া next question. A ray of light passes from a medium X to another medium Y. মিডিয়ামটা আমি ভাবি লও নেকি এটো x মিডিয়াম এটো y মিডিয়াম টো যিকোনো এটা ধৰি লও বক্স এটা no refraction of light occurs if the ray of light hits the boundary of medium y at an angle of আচ্ছা y boundary কোনটো এইটো এতিয়া কৈছে কি এনেকে কোনটো মানে রিফ্লেকশন নহবৰ কাৰণে লাইট ৰেটো কেনেকে হিট কৰিব লাগিব বাউন্ডাৰী আমি জানো রিফ্লেকশন কেতিয়া নহয় যেতিয়া সারফেসেৰে পারপেন্ডিকুলারলি লাইট ৰে এটা আহে সো বাউন্ডাৰী লগত এই লাইন ডালে কিমান এংগল কৰিছে কিমান এংগল কৰিছে কৃতি কারেক্ট ইট ইজ 90 ডিগ্ৰী ভেরি গুড তাৰমানে ইয়াত আমাক কি সুধিছে জানা এংগল অফ ইনসিডেন্সৰ ভ্যালু সুধা নাই তাতেই তোমালোকে স্মার্টলি কোৱেশ্চন এটা পঢ়িব লাগিব তোমালোকে এমসিকিউৰ কোৱেশ্চনবোৰ চাওঁতে সদায় স্মার্টলি কোৱেশ্চনটো পঢ়ি ল'ব লাগিব কেনেকে কোৱেশ্চনটো দিছে কোনটো কথা সুধিছে ডাইৰেক্ট নো রিফ্লেকশন অফ লাইট মানে তোমালোকে এংগল অফ ইনসিডেন্স 0 হয় ভাবি ললে নহব কি কৈছে occurs if the ray of light hits তাৰমানে এই লাইট ৰেটো কেনেকে হিট কৰিলে রিফ্লেকশন নহয় এনেদৰে হিট কৰিলে রিফ্লেকশন নহয় কিন্তু কাৰ লগত hits the boundary of the medium y y ৰ boundary এটো বুজি পাইছা পঞ্চিয়ে মোৰ খবৰ এতিয়া সুধিছা মোৰ খবৰ ভাল তুমি ক্লাসটো চাইছা না নাই মধুস্মিতা বৰদলৈ অপশন সি কারেক্ট দিছা ইস্যু দিছা কারেক্ট আনসার জেৰিফাইও দিছে কারেক্ট আনসার ভেরি গুড অমৃত বৰা পৰিস্মিতা নাথ সকলোৱে কারেক্ট আনসার দিছা এইটো কোৱা এইটো তোমালোকে জানিব লাগে স্পীড অফ লাইট ইজ ম্যাক্সিমাম ইন কোড লাইটৰ স্পীডটো ম্যাক্সিমাম হয় তাৰমানে লাইটৰ স্পীড ম্যাক্সিমাম কোড হ'ব যত ডেনসিটি কম হ'ব ডেনসাৰ লেস ডেনসাৰ হ'ব তো মানে ৰেয়াৰ আৰু মিডিয়াম এটা সো এই গুটেই কিটা তোমালোকে চোৱা তোমালোকে কোনটো পাইছা লাইটৰ স্পীড ম্যাক্সিমাম কোড পাইছা ফুল আনসাৰ দিছা মই নপঢ়ো এইটো ফুল আনসাৰ দিছা স্পীড অফ লাইট ইজ ম্যাক্সিমাম ইন হোৱেৰ কোড অপশন এটাৰ ভিতৰত তোমালোকে কাৰেক্ট আনসাৰটো দিয়া তোমালোকে চোৱা কম্পেৰিজন যদি মই দুটাৰ ভিতৰত দিলু হয় তেতিয়া বেলেগ আনসাৰ হ'ল হয় কিন্তু ইয়াত কম্পেৰিজন মই এই চাৰিটাৰ পৰা দিছো সুধিছো মফিদাই কারেক্ট আনসার দিছে লাইটৰ স্পীড ম্যাক্সিমাম ভ্যাকুয়ামত হ'ব হয় নহয় ভ্যাকুয়াম মানে এবসেন্স অফ এয়াৰ তে লাইটে বহুত স্পীডত যাব পাৰিব হয়নে যুবৰাজ দিছা কারেক্ট আনসার পৰিস্মিতাই দিছে কারেক্ট আনসার নেক্সট কোয়েশ্চন when a ray of light traveling in glass enters into water obliquely বেকাকে পৰিছে মানে রিফ্লেকশন হ'ব সো আমাক কোয়েশ্চনটো সুধিছে it is refracted towards the normal মানে ray of light টো কি হ'ব যেতিয়া গ্লাছৰ পৰা ওয়াটাৰত এন্টাৰ কৰিব মানে ডেনসাৰৰ পৰা ৰেয়াৰত এন্টাৰ কৰিব তেতিয়া কি হ'ব কোনটো অপশন হ'ব অপশন নাম্বার এবাৰ কারেক্ট আনসার দিছে মধুস্মিতা কৃতি রাজ ইস্মিতারা মিফতারা পৰিস্মিতা লুবৰাজ অমৃত ইস্যু সকলোৱে কারেক্ট আনসার দিছা অপশন নাম্বার ডি ইট ইজ রিফ্লেক্টেড away from the normal সেইকাৰণে মই কওঁ ক্লাছবোৰ ভালকে এটেন্ড কৰিবা তোমালোকে on the spot MCQs বোৰো এতিয়াও পাৰিবা আৰু পিছতো এনেকুৱা ধৰণৰ MCQs হলে তোমালোকে সলভ কৰিব পাৰিবা ঠিক আছে দীপেও কারেক্ট আনসার দিছে সনোৱাৰ হুসেনেও দিছা মফিদা তুমি কোনটোৰ আনসার দিছা এইটো
Lohithai correct answer dise. Next question. A ray of light passes from glass into air. The angle of refraction will be. Acha, glass is a denser medium, air is a rarer medium. Mane, denser opera rarer medium enter korile. Angle of refraction to ki hobo. Prothome bhabi luba away hobo ne towards hobo. Away hobo. Angle of refraction dangor hobo. So, angle of refraction will be what? Option kuntu hobo. Kritiye correct answer dise. Option number B, greater than the angle of incidence. So, keneke monot korilu, hey, ekai kotha, je eta medium or para antu medium ot enter korile light to bend away hoy ne towards hoy. Okay? Biswajit Payangeo correct answer dise, Lohithaiyo correct answer dise, Sanwar Hussaineo disa, Madhusmitai disa, very good. Miftarai disa. Next question to swa. Etu to aji ami purhisue, etu dibo pariba. The refractive index of a medium is an expression of. The refractive index of a medium is an expression nohoy. Ami likhi. The refractive index of a medium has likhi dibo para. Has an expression of. Kuntu expression hoy. Yare kuntu expression hoy. Option number Madhusmita, Raj, Ishu, Lohita, Biswajit, Miftara hakole correct answer dise aji ami purhisu. C by V. M ki hoy yate? Refractive index. C ki hoy? Speed of light in vacuum or air. V ki hoy? Speed of light in any medium. Okay? ঠিক আছে. Aru correct answer ahi ase Zerifa, Indira, Miftara. ঠিক আছে. Next question soa. The speed of light in substance X is 1.25 into 10 to the power 8 meter per second. Etu hol speed or value. For eta substance or. And that in air is 3 into 10 to the power 8 meter per second. Etu tumalokor sinaki lagise nohoy? Etu ki hoy? Speed value. So the refractive index of this substance is, yate we are talking about a substance, hey substance to a whole, eta ami medium consider koribo paru, hoy? So tat amar ki koise, hey medium tour speed dise, aru speed to dise amar code, air which is denoted by C. Correct answer, poa nai moi, ezone disa, calculation korisa ne, aji ei matroi poa formula to tumaloke use koribo pariba. We can use n equal to C by V. Okay? So n is equal to C by V use kora. At least etia to ko answer to ki hoy correct answer to dia. Option number ki? Okol ezone correct answer dise. Moi naam to monot rakhim. ঠিক আছে? C er value 3 into 10 power 8 meter per second. V er value 1.25 into 10 power 8 meter per second. Units are same. Kyo? Because speed or logot speed or ratio hoy. So ইয়াৰ পৰা আমি আৰু এটা কথা কি জানিব পাৰো যে refractive index has no unit. তাৰ কোনো unit নাথাকে. So মিটাৰৰ লগত মিটাৰ, সেকেন্ডৰ লগত সেকেন্ড কেনসেল গল. 10 power 8 ৰ লগত 10 power 8. ভালকে চাবা 1.25 ৰ যদি মই ডেসিমেল গুছাব বিচাৰো ইয়াৰ লগত কিমান মাল্টিপ্লাই কৰিব লাগিব? কারেক্ট আনসার মফিদা আৰু শিবমে দিছিলা। ঠিক আছে কৃতিও দিছে এবাৰ কারেক্ট আনসার। ফানি আচ্ছা ফানি বুলি এজন আছা তুমিও কারেক্ট আনসার দিছা 1.25 ৰ ডেসিমেল গুছালে ইয়াৰ লগত obviously 100 মাল্টিপ্লাই কৰিবা যি লিখি হেতু তোমালকে ওপৰটো মাল্টিপ্লাই কৰিলে 300 হ'ব 3 লগত 100 মাল্টিপ্লাই কৰি 300 কেনসেল আউট কৰা কটা আমাৰ কি কাটিম এটো ন কেনসেল কৰিম 5 এৰে 5 টাইমস 5 6 জাৰ 30 0 এটো 5 2 জাৰ 10 5 5 জাৰ এটো 5 5 12 by 5 কৰাচোন 5 এৰে 5 2 জাৰ 10 minus 2 decimal di pelai 0 5 4 jar 2 0 কি পাইছা answer answer is what 2.4 এজনে 4.2 দিছিল ঠিক আছে so okay so correct answer is 2.4 আৰু
তোমালোকৰ আজি ইমানখিনিয়ে আছিলে তোমালোকে বুজি পাইছা নে নাই কোৱা মোক জেৰিফা কোনটোৰ আনসাৰ দিছা তুমি মই তোমালোকক এইটো কৰি দিলো তোমালোকে বুজি পাইছা নে নাই কোৱা এইটোৰ আনসাৰ হ'ল 2.4 বুজি পাইছা নে নাই কোৱা সো তোমালোকৰ যদি এক্সাম আচ্ছা টেষ্টৰ ৰিজাল্ট তোমালোকে নটিফিকেশনবোৰ পাই যাবা হা এপত তোমালোকে নটিফিকেশনবোৰ পাই যাবা চাবা তোমালোকে পৰিস্মিতাই কৈছে পোৱা বুলি কৃতিও কৈছা পোৱা বুলি বিশ্বজিৎ ঠিক আছে মফিদা মধুস্মিতা তানুজা ওকে ৰাজ কৃতি থ্যাংক ইউ ওকে পোৱা বুলি কৈছা ওকে সো আজিৰ ক্লাসটো আছিল ইমানে সো আমি নেক্সট ক্লাস লগ পাম ঠিক আছে আৰু তোমালোকৰ যদি এক্সাম চলি আছে এক্সামবোৰ তোমালোকে ভালকে দিয়া ভালকে তোমালোকে এই টপিকবোৰ যিবোৰ চাই আছা বা এপত তোমালোকে যিবোৰ ক্লাস কৰি আছা ভালকে মন দি কৰা তোমালোকৰ এক্সাম ভাল হ'ব ঠিক আছে ওকে থ্যাংক ইউ